নমস্কাৰ বন্ধুসকল, মই মৃণালে আকৌ এবাৰ স্বাগতম জনাইছোঁ কানেক্ট 24 চেনেলটোলৈ। আজিৰ ভিডিঅ'টোৰ দ্বাৰা ইৰিস্কাৰ গোটেইকেইটা বেটাৰী ৰিপ্লেচ কৰি দেখুৱাম। ইৰিস্কাত 4টা বেটাৰী কানেকশ্যন কেনেদৰে কৰা হয় তাকে এই ভিডিঅ'টোত জানিব পাৰিব। তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। ইৰিস্কাৰ টোটেল 4টা বেটাৰী, 2টা বেটাৰী ফ্ৰণ্ট ছাইডত আৰু 2টা বেটাৰী বেকত লাগি থাকে আৰু বেটাৰীবোৰ দুটাকৈ কানেকশ্যন কৰি লোৱা হয়। ফাৰ্ষ্ট ফ্ৰণ্টৰ বেটাৰী দুটা চেঞ্জ কৰিম। গাড়ীখনত আগৰ পৰা এক্সাইড বেটাৰী লাগি আহিছিল। আমি এতিয়া EASTMAN 135Ah 12 মন্থৰ ৱাৰেণ্টি থকা বেটাৰী লগাম, যিটো বেটাৰী 6 মহীয়া ৱাৰেণ্টি থকা বেটাৰীতকৈ চাইজত ডাঙৰ আৰু বেছি মাইলেজ দিয়ে। আগৰ বেটাৰী দুটা উলিয়াই নতুন বেটাৰী দুটা বহাই লৈছোঁ। কিন্তু বেটাৰী দুটা বহাওঁতে চাব লাগিব যে এটা বেটাৰীৰ পজিটিভটো গাড়ীৰ পজিটিভ কেবলডালত লাগে আৰু আন এটা বেটাৰীৰ নিগেটিভটো যাতে গাড়ীৰ নিগেটিভ কেবলডালত লগাব পাৰোঁ, সেইমতে বেটাৰীটো বহাব লাগে। আৰু বাকী যি দুটা পজিটিভ আৰু নিগেটিভ থাকি গ'ল, সেই দুটা এডাল তাৰেৰে একেলগ কৰি লগাই দিব লাগে। ফ্ৰণ্টৰ কানেকশ্যনটো কৰাৰ নিচিনাকৈ বেকত থকা বাকী দুটা বেটাৰীৰ কানেকশ্যনটো কৰিলোঁ আহক। আপোনাৰ গাড়ীৰ মডেল অনুযায়ী বেটাৰী বহুৱা টেকনিকটো অলপ বেলেগ হ'ব পাৰে, তথাপিও কানেকশ্যনটো একেই হ'ব। আপোনাৰ সুবিধা অনুযায়ী বেটাৰীকেইটা বহুৱাই লৈ কানেকশ্যনটো কৰিলেই হ'ল। আমাৰ 4টা বেটাৰীও লগোৱা হৈ গ'ল। নতুন বেটাৰী লগালে অলৰেডি 50% চাৰ্জ আহে আৰু সেয়ে এই 50% চাৰ্জৰ দ্বাৰা অলপ সময় গাড়ীখন চলাই তাৰপিছত ফুল চাৰ্জ কৰি ধুনীয়াকৈ ভাল মাইলেজেৰে গাড়ীখন চলাব পাৰিব। Thank you for watching this video. Please subscribe for more informational videos on electronics.